नमस्कार आपुनी चाय आछे गांव सहर जिलार खबर मैं जयंत माधव गोस्वामी। मुम्बई तीन दिनिया कोई शासकीय बीजेपी प्रशिक्षण शिविर पतार पिछत काइलर पुरा विरोधी कांग्रेसे तीन दिनिया कोई पातिसे दलीय नेता कर्मीर प्रशिक्षण शिविर। कांग्रेसर एक प्रशिक्षण शिविरक लई एतिया शासकीय बीजेपी कटाक्ष करार विपरीते विरोधी एआईडीएफे अहोमते प्रतिदिने दलटोए प्रशिक्षण लय बुली बीजेपीक आक्रमण करे। এয়া আছিল মুম্বাইত শাসকীয় বিজেপিৰ বিধায়ক সাংসদৰ প্ৰশিক্ষণ। বিগত 12 নৱেম্বৰৰ পৰা 14 নৱেম্বৰলৈ মুম্বাইত প্ৰশিক্ষণ দিয়াইছিল অসমৰ বিধায়ক সাংসদসকলক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিজেপিৰ এই প্ৰশিক্ষণ শিবিৰৰ এমাহৰ পিছত কাইলৈৰ পৰা অৰ্থাৎ 15 ডিচেম্বৰৰ পৰা 17 ডিচেম্বৰলৈ বিৰোধী কংগ্ৰেছে আয়োজন কৰিছে প্ৰশিক্ষণ শিবিৰ। শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রর আন্তর্জাতিক প্রেক্ষাগৃহত তিনিদিনিয়াক আয়োজন করা প্রশিক্ষণ শিবিরত আরম্ভণির দিনট এআইসিসির সাধারণ সম্পাদক তথা তত্ত্বাবধায়ক জিতেন্দ্র সিং উপস্থিত থাকিব। দ্বিতীয় দিনট উপস্থিত থাকিব প্রাক্তন গৃহমন্ত্রী তথা বিত্তমন্ত্রী পি চিদাম্বরম আর অন্তিম দিনট উপস্থিত থাকিব এআইসিসির সাংগঠনিক সম্পাদক কে সি বেণুগোপাল। 15-16-17 রাজ্যিক ভিত্তিক আকৌ নতুন প্রভাত হব শীর্ষক এটা প্রশিক্ষণ শিবির আমি আয়োজন করেছো। আমার যে অল ইন্ডিয়া কংগ্রেস কমিটির ট্রেনিং ডিপার্টমেন্ট আছে তেওঁলোকৰ কিছু বসা বসা প্রশিক্ষক তেওঁলোকে আহি পেলাই আমাক দলের নেতা কর্মীসকলক বর্তমান সময়ত দলটো শক্তিশালী করাত কি ধরনে আমি আগবাহিব লাগিব এই সম্পর্কে প্রশিক্ষণ দিব। কংগ্রেসে আয়োজন করা এই তিনিদিনিয়া প্রশিক্ষণ শিবিরক লৈ শাসকীয় বিজেপিয়ে তীব্র প্রতিক্রিয়া প্রকাশ করেছে। বিজেপির বিধায়ক দিগন্ত কলিতার দাবি কংগ্রেসে বিজেপিক অনুসরণ করেছে, আদাক দেখি উঠিলকা কেকুরিয়ে বোলে মুকু খার ধরে। অসমীয়াত এটা কথা আছে না, আদাক দেখি উঠিলকা কেকুরিয়ে বোলে মুকু খা। এটা বিজেপি কংগ্রেসের এনেকুয়া অবস্থায় হয়েছে, আমি যি যি করে আছো তেওঁলোকে আমাক অনুসরণ করেছে। বিধায়ক দিগন্তর দাবি বিজেপিয়ে প্রশিক্ষণ লৈ উত্তীর্ণ হয় কামত লগার পিছত এতিয়া কংগ্রেসে প্রশিক্ষণ লবহে। আমি অনুসরণ করে ইতিমধ্যে আমি ইমপ্লিমেন্ট করলো, আমি তেখেতকলে ট্রেনিং লালে আমার পরীক্ষা শেষ দিয়া হবে। তেখেতকলে অনুসরণ করে থাকাতো ভাল, অনুসরণ করে থাকলে তেখেতকলে এটলিস্ট ভূপেন বরাই যে বিজেপিক ইমান গালি পাড়ি থাকে তার পিছতো যে বিজেপি নীতি আদর্শর কথা বিপক্ষে কোয়ার বিনিময়ে যে আমার কথাবিলাক অনুসরণ করেছে আমি তেখেতক ধন্যবাদ করি। পিছে বিরোধী এআইইউডিএফে শাসকীয় বিজেপিক এৰি নিদিলে। এআইইউডিএফৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইসলামে কলে অসমৰ বাহিৰত বিজেপিৰ দৰে এআইইউডিএফে প্ৰশিক্ষণ নলয় নাগপুৰিয়াৰ নিৰ্দেশত। এআইইউডিএফে অসমতে প্ৰতিদিনে লয় ৰাইজৰ পৰা প্ৰশিক্ষণ। না, আমি আসলতে বহিৰাজ্যত গৈ বহিৰাজ্যৰ আদৰ্শৰ প্ৰশিক্ষণ আমি দিয়াৰ অনুভৱ কৰা নাই। আমাৰ ভুল হলেও আমি শিক্ষাটো অসমৰ ৰাইজৰ পৰা ল'ম আৰু আমাৰ যদি কিবা ফিউচাৰ একশ্যন বা ওয়ার্ক প্ল্যান বনাবো লাগে আমি অসমৰ ৰাইজৰ লগত আলোচনা কৰিম। আমাৰ প্ৰত্যেকটা দিন আমাৰ কাৰণে প্ৰশিক্ষণ। ক্যামেৰা পার্সন সঞ্জয় পৰাৰ হৈতে বলেন ভট্টাচাৰ্য আৰু বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। 2019 লোকসভা নির্বাচনত বিজেপি মিত্রজোটে 9 আসন লাভ করার বিপরীতে 5 আসনত সন্মুখীন হয়েছিল পরাজয়ৰ। আশা করেও কলিয়াবৰ সমষ্টিত অগপৰ প্ৰাৰ্থী মণি মাধৱ মহন্ত আৰু বৰপেটাত কুমাৰ দীপক দাসক জয়ী কৰাব নোৱাৰিলে বিজেপি মিত্ৰজোঁটে। এইবাৰ পিছে মিত্ৰদল অগপলৈ বাট নাচাই নিজৰ হাতত নথকা 5 সমষ্টিতে বিজেপিয়ে নিযুক্তি দিছে পৰ্যবেক্ষক। অগপলৈ বাট চোৱা নাই বিজেপিয়ে, যিকোনো প্ৰকাৰে বিজেপিক লাগে কলিয়াবৰ। কলিয়াবৰত বিজেপিয়ে পৰ্যবেক্ষক নিযুক্তি দিলে সৰ্বানন্দ সোণোৱাল। নির্বাচনের বাবে প্রতিটি সময়তে সাজু থাকে গেরুয়া দল বিজেপি। প্রত্যেকটি দিনত নিজকে প্রস্তুত করে রাখে আগ্রাসী দলটোয়ে। তার প্রমাণ 2014-র প্রত্যেকটি নির্বাচনে দি আহিছে। সন্মুখত থাকা দুখনক স্বায়ত্ত পরিষদর নির্বাচনের পৌরসভা আর তিনটাক পৌর নিগমের নির্বাচনের বাবে প্রস্তুতি তুঙ্গত শাসকীয় দলটোর। ইয়াতেই শেষ নাই হওয়া। 2024-র লোকসভা নির্বাচনলৈও নিজকে সাজু করেছে গেরুয়া বাহিনীয়ে। 2019-র লোকসভা নির্বাচনত 10 আসনত নিজা প্রার্থী দিয়ার বিপরীতে মিত্রদল অগপক 4 আর বিপিএফক এৰি দিছিল কোকরাঝাৰ আসনখন। কিন্তু এইবার অগপয় নাপাব পাৰে কলিয়াবৰ আসন, কিয়নো বিজেপিয়ে নির্বাচনলৈ মাজত 2 বছর থাকুতেই কলিয়াবৰ, নগাঁও, বৰপেটা, ধুবুৰী আৰু কোকৰাঝাৰত নিযুক্তি দিছে পৰ্যবেক্ষক। ৰাজ্যসভাৰ সাংসদ, কেন্দ্ৰীয় মন্ত্ৰী তথা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক পৰ্যবেক্ষকৰ দায়িত্ব দিছে কলিয়াবৰত।
কলিয়াবৰ লোকসভাত আমাৰ সাংসদ নাই। গতিকে তাত আমি চিন্তা কৰিছোঁ যে তাত নাই হৈ হ'লে নাথাকিব ৰাজ্যসভাৰ সাংসদ কেন্দ্ৰীয় মন্ত্ৰী মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সেই লোকসভাটোত অকণমান চকু ৰাখিব। নগাঁও লোকসভাত সাংসদ নোহোৱা যদি তাত আমাৰ ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ আছে ডাঙৰীয়া তাত চাব। কোকৰাঝাৰ লোকসভাত তাত আমাৰ সাংসদ নাই, এটা ৰামেশ্বৰ তেলী ডাঙৰীয়া তাত মাজে মাজে তেখেত যাব। ধুবুৰী লোকসভাত আমাৰ দুজন আমি ৰাখিছোঁ, আমাৰ ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া তেখেতৰ ৰাজ্যসভাৰ সাংসদ আৰু ডক্টৰ ৰাজদীপ ৰয়। বৰপেটাতো ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া যাব। উল্লেখযোগ্য যে কলিয়াবৰ লোকসভা সমষ্টিত বিজেপিৰ সাংগঠনিক ভেটি যথেষ্ট শক্তিশালী। 2014ত বিজেপি প্ৰাৰ্থী মৃণাল শইকীয়া কম ভোটৰ ব্যৱধানতহে পৰাজিত হৈছিল। ইফালে অগপ বিজেপিয়ে পৃথককৈ পঞ্চায়ত নিৰ্বাচন খেলি অগপতকৈ অধিক পঞ্চায়ত দখল কৰিছিল। অপ্ৰিয় সত্য যে 2019ৰ নিৰ্বাচনত বিজেপিৰ শক্তিশালী ভেটিৰ বাবেহে কলিয়াবৰত শক্তিশালী যুঁজ দিব পাৰিছিল অগপৰ প্ৰাৰ্থীগৰাকীয়ে। বিজেপিৰ এই কুচকাৱাজ দেখি 2024ত কলিয়াবৰত যে বিজেপিৰ প্ৰাৰ্থীয়ে থাকিব সেয়া স্পষ্ট হৈ পৰিছে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বিজ্ঞাপন অবিহনেই বিগত 2020-21 বৰ্ষত নিযুক্তি দিয়া হৈছিল মীন নিগমৰ উচ্চপদস্থ বিষয়াৰ অঙহী বঙহীক। বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে মীন নিগমৰ প্ৰাক্তন অধ্যক্ষ ৰমাকান্ত দেউৰী আৰু অ' এছ ডি পদ্ম হাজৰিকা। মীন নিগমত নিযুক্তিত খেলিমেলি। বিতৰ্কৰ আৱৰ্তত মীন নিগমৰ প্ৰাক্তন অধ্যক্ষ তথা মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰী। নিযুক্তিৰ আঁৰত মীন নিগমৰ অ' এছ ডি পদ্ম হাজৰিকা। কোনো বিজ্ঞাপন অবিহনেই শতাধিক ব্যক্তিক নিযুক্তি প্ৰদান কৰা হৈছিল অসম মীন উন্নয়ন নিগমত। আনকি প্ৰাক্তন অধ্যক্ষ ৰমাকান্ত দেউৰীৰ কন্যাকো নিযুক্তি প্ৰদান কৰা হৈছিল মীন নিগমত। একেদৰে নিযুক্তি লাভ কৰা নগাঁৱৰ 34জন প্ৰাৰ্থীৰ ভিতৰত 11জনেই অ' এছ ডি পদ্ম হাজৰিকাৰ আত্মীয় হোৱাৰ অভিযোগ উঠিছে। এই কথা স্বীকাৰ কৰিছে খুদ মীন নিগমৰ নগাঁৱৰ বিল মেনেজাৰ ভগীৰথ দাসে। পদ্ম হাজৰিকা মামা হ'লো বা পদ্ম হাজৰিকা মামা বুলি মোক চাকৰিটোলৈকে পোৱা নাই। মই যিগৰাকী প্ৰাক্তন অধ্যক্ষ ৰমাকান্ত জড়িত তেখেতৰ দুগৰাকী কন্যাই মৰিগাঁও তেওঁলোকে কৰি আছে। নগাঁও মীন নিগমৰ সহকাৰী বিল মেনেজাৰ হেমন্ত হাজৰিকায়ো পদ্ম হাজৰিকাৰ ভাগিন হোৱাৰ বাবেই নিযুক্তি লাভ কৰাৰ অভিযোগ উঠিছে। এই সকলো প্ৰাৰ্থীয়ে ইতিমধ্যে বিজ্ঞাপন অবিহনে নিযুক্তি লাভ কৰাটো স্পষ্ট হৈছে। অৱশ্যে পদ্ম হাজৰিকাৰ আত্মীয় হোৱাৰ সুবাদতে নিযুক্তি লাভ কৰা বিষয়টো অস্বীকাৰ কৰিছে হেমন্ত হাজৰিকাই। কিন্তু ৰাজ্যৰ বহু নিবনুৱাক অন্ধকাৰত ৰাখি ৰমাকান্ত দেউৰীৰ আমোলত হোৱা নিযুক্তিৰ খেলিমেলি সন্দৰ্ভত বৰ্তমানৰ অধ্যক্ষ গুৰুজ্যোতি দাসে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কিদৰে চলিছে ৰাজ্যৰ শাসন ব্যৱস্থা? বাৰাণসীত প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰধানমন্ত্ৰী মোদীক খতিয়ান দিলে বিজেপি শাসিত 12খন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ সন্মিলনত অংশগ্ৰহণ কৰে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো। বাৰাণসীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বিতীয় দিন। পুৱাৰে পৰা কাশীত উখল মাখল পৰিৱেশ, কটকটীয়া নিৰাপত্তা ব্যৱস্থা। विकास को लेकर एक बड़ी बैठक, या यूं कहे तो सम्मेलन, या यूं कहे तो मंथन, या यूं कहे तो फीडबैक, क्योंकि बहुत सारी चीजें जो है इसमें बात की जाएंगी, चाहे यूपी के चुनाव को लेकर, उत्तराखंड के चुनाव को लेकर, या बाकी अन्य राज्यों के डेवलपमेंट को लेकर। और पीएम मोदी जिस तरीके से काशी से जो संदेश देना चाहते थे पूरे देश को, बीजेपी शासित राज्यों के मुख्यमंत्रियों को बुलाकर कल वो जो संदेश देने में कामयाब रही है बीजेपी, कम से कम आज जेपी नड्डा कुछ देर पहले यहां पर आए हुए थे, उन्होंने देखा, तैयारियों का जायजा लिया, चूंकि 12 राज्यों के मुख्यमंत्री यहां पर आए हुए हैं
हैं, लिहाजा ये आज बड़ी बैठक है। इस बैठक के बड़े मायने हैं कम से कम पूरे देश के लिए। বিজেপি শাসিত ১২খন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে বৈঠকত মিলিত হৈছে প্ৰধানমন্ত্ৰী মোদী। পুৱা ১০ বজাৰ পৰা আৰম্ভ হোৱা বৈঠকত অংশগ্ৰহণ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বৈঠকত ভাগ লয় অৰুণাচল, গোৱা, গুজৰাট, হাৰিয়ানা, হিমাচল প্ৰদেশ, কৰ্ণাটক, মধ্যপ্ৰদেশ, মণিপুৰ, ত্ৰিপুৰা, উত্তৰ প্ৰদেশ আৰু উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীয়ে। উপস্থিত থাকে বিহাৰ আৰু নাগালেণ্ডৰ উপ মুখ্যমন্ত্ৰীও। ৰাজ্যৰ সুশাসন সন্দৰ্ভত প্ৰধানমন্ত্ৰীৰ সন্মুখত প্ৰেজেণ্টেশ্যন দিয়ে আটাইকেইগৰাকী মুখ্যমন্ত্ৰীয়ে। বিয়লি প্ৰায় ৩ বজালৈ এই বৈঠকত ভাগ লোৱাৰ পিছতে মুখ্যমন্ত্ৰীসকলৰ সৈতে প্ৰধানমন্ত্ৰীগৰাকীয়ে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰে। সোমবাৰে কাশী বিশ্বনাথ ধামত প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানত ভাগ লোৱা বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলে বুধবাৰে অযোধ্যা ভ্ৰমণ কৰি ৰামলাল্লা পৰিদৰ্শন কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট।